শশীকান্ত শইকীয়াৰ দ্বাৰা লেখা এটি মনোগ্ৰাহী সুন্দৰ বিষয় লৈ আপোনালোকৰ আগত পঢ়িবলৈ ওলাইছোঁ মই শেষাস্ত বেগম শিৰোনাম সফলতা কোনপথেৰে সপোনৰ আচলত বাট বিচাৰি নিশাৰ নিস্তব্ধ তৰাৰ পোহৰ য'ত সফলতা আহেনি সহজে কেতিয়াবা নহয় সেই বাটত থাকে কণ্টকৰ বাধা দুখ কষ্টৰে ভৰা মন চকুৰ পানীৰে স্নান কৰে জীৱন হেঁপাহৰ জোনাকে পথ দেখুৱায় আনন্দই গঢ়ে সেই বিজয়ৰ গান পথটো হয় দীঘল কঠিন জটিল কিন্তু সাহসে কৰে সকলো সহজ বিশ্বাস থাকিলে নিজৰ ওপৰত প্ৰত্যেকৰ কাষতেই থাকেই সম্ভাৱনাৰ পথ উৰিজা শেঙলি সপোনৰ পাখিলৈ সফলতা আহে তোমাৰ এই অপেক্ষাত অধিকাৰ তোমাৰ কৰ্ম তোমাৰ সফলতা এই শব্দটো এক মনোৰম আশাৰ সপোনৰ সুন্দৰ এটা শব্দ সফলতা এই শব্দটোৰ নাম শুনিলেই মানুহৰ মন পুলকিত হয় এখন ছবি ভাহি উঠে সপোনৰ এখন জগতৰ ছবি মনৰ আগত আহি তোলা দিয়ে য'ত জীৱনৰ আশা আকাংক্ষা লক্ষ্যৰ বিষয়ে গভীৰ অনুভৱ হয় সকলোৱে জীৱনত সফলতা বিচাৰে সফল হ'ব বিচাৰে কিন্তু দৰাচলতে কোনফালেদি কোন বাটেদি আহে মানুহৰ জীৱনলৈ সেই সফলতা পৃথিৱীৰ আটাইতকৈ জটিল কঠিন প্ৰশ্নটো বোধ কৰোঁ এইটোৱেই সঁচাকৈ কোন বাটেদি আহে মানুহৰ জীৱনলৈ সেই সফলতা সফলতাৰ পথ বা বাটটো কেনেকৈ নিৰ্ণয় কৰিব পাৰি আকৌ এইবাৰ প্ৰশ্ন কৰাৰ হেঁপাহ আছে কেনেকৈ কোন পথেৰে আহে মানুহৰ জীৱনলৈ সফলতা সফলতা হ'ল নিজৰ চিনাকি জীৱনক সঁচা উদ্দেশ্য লক্ষ্যক উদ্ধাৰ কৰাৰ এক গভীৰ অনুভূতি এই প্ৰসংগত উল্লেখ নকৰিলে হয়তো ভুল হ'ব বিশ্ববিখ্যাত বিজ্ঞানী পদাৰ্থ বিজ্ঞানৰ জনক আইনষ্টাইনৰ জীৱনৰ কথা তেওঁক পঢ়োৱা শিক্ষকসকলে কৈছিল তেওঁ হেনো কেতিয়াও জীৱনত সফল হ'ব নোৱাৰে সৰুকালতে শিক্ষকে সফল হ'ব নোৱাৰি বুলি কোৱা সেই ছাত্ৰজন এদিন পৃথিৱীৰ শ্ৰেষ্ঠ আৰু সফল ব্যক্তি হিচাপে কেনেকৈ নিজকে পৰিচয় দিব পাৰিলে ইয়াৰ মূলতে হ'ল শিক্ষকে তেওঁক সফল হ'ব নোৱাৰে বুলি কোৱাৰ পিছতো তেওঁ কিন্তু নিজৰ ওপৰত বিশ্বাস হেৰুওৱা নাছিল সৰুতে আইনষ্টাইন এজন প্ৰতিভাৱান তথা মেধাসম্পন্ন ছাত্ৰ নাছিল তেওঁ বিষয় এটা বুজিবলৈ বহু সময় লৈছিল শিকাৰ প্ৰতি আগ্ৰহ থাকিলেও তেওঁ শিকিব পৰা নাছিল কিন্তু পৰৱৰ্তী সময়ত আত্মবিশ্বাস ত্যাগ আৰু কঠোৰ পৰিশ্ৰমৰ ফলত পৃথিৱীত বিজ্ঞানৰ ধাৰা সলনি কৰিবলৈ সক্ষম হৈছিল মানুহৰ জীৱনত অনেক সপোন থাকে সেই সপোন কেনেকৈ তৃথকত পৰিণত কৰিব পাৰি সেয়া মানুহৰ মনৰ দৃষ্টিভংগী চিন্তাৰ ওপৰত নিৰ্ভৰ কৰে সফলতাৰ পথ কেতিয়াও সহজ নহয় ই এক ডাঙৰ ধুৱলী কুঁৱলী কেহুলিকা জটিলতাৰে ভৰা এক আবৃত্ত পথ প্ৰত্যেকেই এই পথ বিচাৰি ফুৰে কিন্তু পৃথিৱীৰ সৰহসংখ্যক মানুহেই সফলতাৰ বাটেৰে আগুৱাই যাবলৈ কোনো সহজ সঁজুলি বিচাৰি নাপায় সফলতাৰ বাট বিচাৰি বিচাৰি বহু মানুহে বিফলতাৰ অন্ধকাৰৰ অটল গহ্বৰলৈ হেৰাই যায় সফলতাৰ বাট বিচাৰি নাপায় সেয়ে সফলতাৰ পথ সহজ অৰ্থত চিধা মুক্ত সহজ নহয় সেই পথত সদায় ত্যাগ অধ্যৱসায় পৰিশ্ৰম সময় কষ্ট আদিৰ ফলত লাভ কৰিব পাৰি জাতিৰ পিতা মহাত্মা গান্ধীয়ে কৈছিল আমি সফলতাৰ বাবেই কিমান ওপৰলৈ উঠিলোঁ সেয়া নহয় কিমানবাৰ তললৈ পৰি পুনৰ ওপৰলৈ উঠিলোঁ সেয়াহে সফলতা সফলতা জীৱনৰ কোনো অলৌকিক বস্তু নহয় ই হ'লে এক ধৈৰ্য আৰু দৃঢ় মনোবলৰ পৰিণাম সফলতাৰ পথ মসৃণ নহয় সদায় উখুৰা মখুৰা জটিল পথ যিসকল মানুহেই সহজে জীৱনত সফলতা লাভ কৰিম বুলি অলৌকিক স্বপ্নত বিভূৰ হয় সেইসকল মানুহে কেতিয়াও সফলতাৰ পথ বিচাৰি নাপায় তেওঁলোকে অনুভৱ কৰিব নোৱাৰে প্ৰকৃততে সফলতা কি সফলতা কাৰ বাবে সফলতা কিহৰ বাবে সফলতাৰ পথৰ বিষয়ে আলোচনা কৰিলে পৃথিৱীত অনেক উদাহৰণ বিচাৰি পোৱা যায় সফলতাৰ পথত যিজনে নিজকে বিশ্বাস ৰাখি আগুৱাই যায় সপোন দেখি তেওঁ এদিন নিশ্চিতভাৱে সফলতা লাভ কৰিব পাৰে সফলতা মানে জীৱনত কেৱল পাহাৰ পৰ্বত সঠিক ধন সম্পত্তি উপাৰ্জন কৰাটোৱেই নহয় ই হ'ল আত্মতৃপ্তি মানৱ সেৱা আৰু জীৱনৰ এক গভীৰ আত্মতৃপ্তিৰ অনুভৱ সফলতাৰ পথ বিচাৰি আগবাঢ়ি নোযোৱাসকলে কেতিয়াও জীৱনত নিজৰ লক্ষ্যত উপনীত হ'ব নোৱাৰে সপোন তেতিয়াহে সত্য হৈ পৰে যেতিয়া মানুহে অতি সাহসিকতাৰে প্ৰবল ইচ্ছাৰে আগুৱাই যাব পাৰে সফলতাৰ পথ স্পষ্ট নিৰ্দিষ্ট নহয় কাৰোবাৰ বাবে এই পথ তেনেই সহজ আৰু কাৰোবাৰ বাবে ই পাহাৰ পৰ্বত বগোৱাৰ দৰে কঠিন আৰু আন কাৰোবাৰ বাবে বৈ থকা এখন শ্ৰোতখিনি নদীৰ দৰে সকলো ক্ষেত্ৰতে কিন্তু প্ৰয়োজন আত্মবিশ্বাস অধ্যৱসায় সহনশীলতা সময়ৰ মূল্যবোজা আৰু প্ৰকৃত লক্ষ্য স্পষ্টভাৱে জানি বুজি লোৱা সফল হ'ব বিচৰাসকলে সফলতাৰ পথে আগুৱাই যাওঁতে কঠিন পৰিস্থিতিৰ সন্মুখীন হ'লেও কেতিয়াও থমকি ৰোৱা ভয় কৰা উচিত নহয় কাৰণ সফলতা কাৰোবাবেই এদিনতে লাভ কৰিব পৰা বস্তু নহয় ই হ'ল এক যাত্ৰা যি যাত্ৰাত প্ৰতিটো সৌজতে নিজক বুজা চিনাৰ সুযোগ পোৱা যায় সফলতা লাভ কৰিবলৈ কেৱল প্ৰতিভা থাকিলেই নহ'ব তাৰ লগতে প্ৰয়োজন সঠিক উচিত আৰু ইতিবাচক মনোভাৱ গুৰুত্বপূৰ্ণ কথাটো হ'ল সময় ব্যৱস্থাপনা আৰু ব্যৰ্থতাৰ পৰা শিকিব পৰা দক্ষতা সপোন দেখা আৰু লক্ষ্য নিৰ্ধাৰণ কৰাটো হ'ল সফলতাৰ পথ বাছি ওলোৱাৰ প্ৰথমটো ক্ষেত লক্ষ্য জনা বুজা নিৰ্ণয় কৰা মানুহে সফলতাৰ বাট বাছি উলিয়াব পাৰে তাৰ বাবে প্ৰয়োজন সঠিক পৰিকল্পনা পৰিকল্পনা অবিহনে জীৱনত সফলতাৰ পথ বাছি উলিওৱাটো সহজ নহয় সুস্পষ্ট পৰিকল্পনাই জীৱনত সফলতাৰ পথ সহজ কৰি তোলে গভীৰ অধ্যৱসায়ৰ অবিহনেও জীৱনত সফলতা নাহে নিয়মীয়া আৰু একাগ্ৰ চেষ্টাই মানুহক সফল কৰি তুলিব পাৰে আৰু ই হ'ল সফলতাৰ মূল চাবিকাঠি মানুহৰ সঠিক পৰিকল্পনা অধ্যৱসায় সময় ব্যৱস্থাপনা নিয়মীয়া বা একাগ্ৰতাৰে কাম কৰি থাকিলেও কেতিয়াবা জীৱনত ব্যৰ্থতা আহিব পাৰে যেতিয়াই ব্যৰ্থতাৰ সন্মুখীন হয় সমস্যাৰ সন্মুখীন হয় তেতিয়া আন এবিধ সম্পদ বিচাৰি উলিওৱা প্ৰয়োজন হয় সেয়া হ'ল ধৈৰ্য ধৰা সমস্যা মানুহৰ জীৱনত কেতিয়াও স্থায়ী নহয় এই আহে এই যায় পৃথিৱীত বোধকৰো এবিধেই সম্পদ আছে যি সদায় মানুহৰ লগত নাথাকে সেয়া হ'ল সমস্যা সমস্যা সদায় লগত থাকিব বুলি ভবা উচিত নহয় সমস্যা অহাৰ সময়ত ধৈৰ্যৰে তাৰ পৰা শিক্ষালৈ আগুৱাই যোৱা উচিত তাৰ পৰাও শিকিব লাগে আটাইতকৈ শ্ৰেষ্ঠ সম্পদটোৱেই হ'ল আত্মবিশ্বাস অনুভৱ কৰা উচিত বিশ্বাস কৰা উচিত যে কি কৰি থকা হৈছে সেয়া বা সেই কৰ্মৰ যোগেদি এদিন সঠিক ফল লাভ কৰিব তেওঁ কৰি থকা পৰিশ্ৰম চেষ্টা কেতিয়াও অথলে নাযায় অধ্যৱসায় আৰু নৈতিকতাই মানুহৰ জীৱনত সফলতাৰ বাট নিৰ্ণয় কৰে সেয়া হয়তো অনুভৱ কৰিব পাৰি যে সফলতাৰ পথ প্ৰত্যেকজনৰ বাবে একে নহ'বও পাৰি সকলোৰে বাবে সফলতাৰ বাট বেলেগ বেলেগো হ'ব পাৰি কিন্তু সফলতাৰ পথ নিৰ্ণয় কৰাৰ ক্ষেত্ৰত সকলোৰে বাবে ইয়াৰ গুণবোৰ একেই যিবোৰ গুণৰ কথাই অনেকবাৰ উল্লেখ কৰা হৈছে আৰ্থিক দৈন্যতা সফলতাৰ অন্তৰাই হ'ব নোৱাৰি ইয়াৰ উৎকৃষ্ট উদাহৰণ ভাৰতৰ ৰাষ্ট্ৰপতি এ পি জে আব্দুল কালাম মাছমৰীয়া ঘৰৰ সন্তানৰ পৰা মিছাইল মেন ৰাষ্ট্ৰপতিলৈ তেওঁ সফলতাৰ পথ নিৰ্ণয় কৰি গৈছিল আশা কৰোঁ আপোনালোকেই এই লেখা সুন্দৰকৈ উপভোগ কৰিলে পৰৱৰ্তী সময়ত পুনৰ এটি নতুন সুন্দৰ লেখালৈ আপোনালোকৰ মাজত উপস্থিত হ'ম আজিলৈ ইমানেই ধন্যবাদ